নমস্কাৰ। যোৱা খণ্ডত আপোনালোকে গম পালে যে স্পৰ্শচিত্ৰ কি বা এইধৰণে মই আপোনালোকক যিমান পাৰি চেষ্টা কৰিছিলোঁ এক্ৰেলিক টেম্পেৰা ছবি সকলোখিনি যিমান পাৰি চেষ্টা কৰিছিলোঁ বুজাবলৈ দেখুৱাবলৈ। এতিয়া আমি স্পৰ্শচিত্ৰত কৈ দিছিলোঁ যে এইবিধ চিত্ৰ ৰেচমৰ ওপৰত অঁকা হয় আৰু প্ৰয়োজনত মচি পেলাব পৰা যায়। অৰ্থাৎ স্পৰ্শচিত্ৰ আমি তাতে এৰিছিলোঁ। এতিয়া আমি আজি আলোচনা কৰি তাৰে আধা অংশৰ পৰা ইয়াত চাওক। আদিম মানৱ সমাজৰ বা অনুন্নত সমাজৰ চিত্ৰকলাক বাদ দি শিল্পৰীতি আৰু শিল্পকৌশলৰ বিচাৰত চিত্ৰকলাক প্ৰাচ্য আৰু পাশ্চাত্য এই দুটা প্ৰধান ভাগত প্ৰকাশ কৰে। চিত্ৰৰ প্ৰকাৰ ছবি এখন আঁকোতে তাৰ বিষয়ৰ উপস্থাপনৰ ওপৰত ভিত্তি কৰি ছবিখনক কেইবাটাও ভাগত প্ৰকাশ কৰে, সেইবোৰ তলত উল্লেখ কৰা হয়। স্থিৰ চিত্ৰ এয়া চাওক, ষ্টিল লাইফ, প্ৰাণহীন বা স্থিৰ বস্তুৰ দৃশ্য অংকন কৰাকে স্থিৰ চিত্ৰ বা ইংৰাজীত ষ্টিল লাইফ বোলে। এয়া চাওক, স্থিৰ চিত্ৰ অংকনত জড়বস্তুৰ আকৃতি অৱস্থান পুংখানুপুংখ লক্ষ্য ৰাখি শিল্পশৈলীলৈ ৰূপান্তৰিত কৰা হয়। প্ৰাচীন কালৰ পৰা এই পদ্ধতিত শিল্পীসকলে ছবি আঁকি আহিছে। বয়বস্তু, আচবাব, ফল ফুল আদি সুন্দৰকৈ সজাই ৰাখি স্থিৰ চিত্ৰ অঁকা হয়। ভিনচেণ্ট ভেন গগৰ বুজতা বা সূৰ্যমুখী ফুল বা চেজনৰ আপেল আদি স্থিৰ চিত্ৰৰ অন্যতম নিদৰ্শন। স্থিৰ চিত্ৰ অংকনৰ ক্ষেত্ৰত ছাঁ পোহৰৰ মাত্ৰা, বস্তুৰ চন্দ্ৰ, ৰূপ গঠন, ৰঙৰ ভাৰসাম্যতা, প্ৰেক্ষাপট সম্পৰ্কে সূক্ষ্মাতি সূক্ষ্ম জ্ঞান থকা দৰকাৰ। তাৰপিছত আহিলে আপোনাৰ নিসৰ্গ বা প্ৰাকৃতিক দৃশ্যৰ চিত্ৰ, লেণ্ডস্কেপ নেচাৰ ষ্টাডি, প্ৰকৃতিৰ সৌন্দৰ্য। এয়া চাওক লেণ্ডস্কেপ, এইখন চাওক, মই জুম কৰি দেখাইছোঁ। লেণ্ডস্কেপ প্ৰকৃতিৰ সৌন্দৰ্যক বিষয় চিত্ৰ বিষয়বস্তু হিচাপে অংকন কৰিলে তাকে নিসৰ্গ বা প্ৰাকৃতিক দৃশ্যৰ চিত্ৰ বা ইংৰাজীত লেণ্ডস্কেপ বোলে। এনে ছবিত আকাশ, পাহাৰ, পৰ্বত, নদ নদী, পথাৰ, অৰণ্য, চৰাই চিৰিকটি আদি অঁকা হয়। এয়া চাওক, এইটো বুজিলে আপোনাৰ লেণ্ডস্কেপ কি। তাৰপিছত আমি প্ৰতিকৃতি আহিল। ইয়াত চাওক, এইটো অমিতাভ বচ্চনৰ প্ৰতিকৃতি চিত্ৰ। প্ৰতিকৃতি হৈছে কোনো প্ৰতিকৃতিৰ ইংৰাজী শব্দ হৈছে পৰ্ট্ৰেইট, ইংৰাজীত পৰ্ট্ৰেইট বুলি কোৱা হয়। প্ৰতিকৃতি হৈছে কোনো ব্যক্তিৰ ছবি, অৱশ্যে এই ছবিখনত কেৱল যে কেৱল ব্যক্তিগৰাকীৰ প্ৰতিকৃতিকে অঁকা হয় এনে নহয়, এই ছবিত ব্যক্তিগৰাকীৰ ব্যক্তিত্বকো ফুটাই তোলা হয়। পোচাক, পৰিচ্ছদ, শৰীৰৰ ভাষা, প্ৰেক্ষাপটৰ মাজেৰে ব্যক্তিগৰাকীৰ চৰিত্ৰ বা ব্যক্তিত্বক প্ৰকাশ কৰা হয়। এসময়ত প্ৰতিকৃতি অংকনত ইউৰোপৰ শিল্পী অতুলনীয় আছিল, আনকি নিজৰ ছবিও আইনাৰ সহায়ত আঁকিছিল। বহু বিখ্যাত শিল্পীয়ে এনে ছবিক কোৱা হয় আত্মপ্ৰতিকৃতি। ভিনচেণ্ট ভেন গগৰ আত্মপ্ৰতিকৃতিখন এখন বিখ্যাত আত্মপ্ৰতিকৃতি বা পৰ্ট্ৰেইট। আনহাতে লিঅ'নাৰ্ডো দা ভিঞ্চিৰ মনালিছা ছবিখনো এখন বিশ্ববিখ্যাত প্ৰতিকৃতি, কলাজ। আপোনালোকে বুজিলে প্ৰতিকৃতি চিত্ৰ কি। তাৰপিছত আমি গ'লোঁ কলাজ। কলাজ হৈছে ৰং ব্যৱহাৰ নকৰাকৈ ৰঙীন বস্তুৰে চিত্ৰৰ বিষয়ে অংকন কৰা কৌশল। ৰঙীন কাগজ, এয়া চব কলাজ। ৰঙীন কাগজ, কাপোৰ বা অন্য বস্তু কলাজ কৰিবলৈ ব্যৱহাৰ কৰা হয়। এনে কাগজ, কাপোৰ বা বস্তুবিধ ফালি চিৰি লৈ চিত্ৰপথত আঠা লগোৱা হয়। চিত্ৰপথ ডাঠ কাগজ বা ধাতুৰ পদাৰ্থ হ'ব পাৰি। বহুতে কলাজ কৰিলে মাজে মাজে ৰঙো ব্যৱহাৰ কৰে। জৰ্জ বাৰ্গ, হেনৰী মাটিছ আদি বিখ্যাত শিল্পীসকলে কলাজ পদ্ধতিৰে ভালেমান মূল্যৱান ছবি আঁকিছে। এয়া চাওক, এইটো মেকুৰী, এইটো পখিলা। কলাজ কেনে কৰাই চাওক, ইয়াতে বিভিন্ন ছবি মিলাই এইটো মেকুৰী বনাইছে, এইটো পখিলা বনাইছে, দেখিছেনে, এইটো হাতী চাওক। তাৰপিছত আহিল ৰেখাচিত্ৰ। এই দুইটা হৈছে ৰেখাচিত্ৰ। ইয়াত চাওক, ৰেখাচিত্ৰ অৰ্থাৎ লাইন ড্ৰয়িং, ৰেখাৰ মাজেৰে যি চিত্ৰ অঁকা হয় তাকে ৰেখাচিত্ৰ বোলে। ৰেখা কম হ'ব পাৰে বা বেছি হ'ব পাৰে। ৰেখাৰ মাজেৰে ছাঁ পোহৰৰ ভিন্নতাও আনিব পৰা যায়। সাধাৰণতে পেন পেঞ্চিল আদিৰে স্কেটছ কৰা হয়। আজিকালি ৰেখাচিত্ৰ আঁকিবলৈ বহু উন্নতমানৰ বিশেষ ধৰণৰ পেন পোৱা যায়, এইবোৰক স্কেটছ পেন বোলে। ৰেখাচিত্ৰ স্কেটছ হিচাপে ব্যৱহাৰ কৰিব পাৰি। বহু ক্ষেত্ৰত লাইন ড্ৰয়িং আৰু স্কেটছ একেই বস্তু। স্কেটছত ছাঁ পোহৰৰ ভিন্নতা আনিবলৈ ৰঙৰ ব্যৱহাৰ কৰিব পাৰি। কাৰ্টুন, এতিয়া স্কেটছ কি বুজিলোঁ আমি। তাৰপিছত আহিল কাৰ্টুন। কাৰ্টুন হৈছে কোনো চৰিত্ৰ বা কোনো বিষয়ৰ কৌতুকপূৰ্ণ ৰূপ। কাৰ্টুনত চৰিত্ৰসমূহৰ ৰূপ বিকৃত হ'লে মিলো সহজে চকুত পৰে। সাধাৰণতে কোনো চৰিত্ৰ বা বিষয় ঘটনাক ব্যংগ কৰিবলৈ কাৰ্টুন অঁকা হয়। কাৰ্টুনক সেই ব্যংগচিত্ৰ বোলে। আজিকালি বাতৰি কাকত আলোচনীত কাৰ্টুন অৱিচিত অংগ হৈ পৰিছে। ৰাজনৈতিক বিষয়ৰ ওপৰত কাৰ্টুন অঁকা ভাৰতীয় কাৰ্টুনিষ্ট আৰ কে লক্ষ্মণ বিশ্ববিখ্যাত। ইয়াৰ চাওক, আৰ কে লক্ষ্মণৰ বিখ্যাত কাৰ্টুন চৰিত্ৰ কমন মেন। ইয়াৰ চাওক কি সুন্দৰভাৱে আঁকিছে তেওঁ। ছবি অঁকাৰ লগতে এই ধৰণৰ বিভিন্ন কথাবিলাক আপোনালোকক জানিব লাগিব, তেতিয়াহে ছবি ভালকৈ আঁকিব পাৰিব আৰু বুজি হ'ব। তাৰপিছত আমি কাৰ্টুনৰ পিছত পালোঁ মানুহৰ জীৱন চিত্ৰণ, লাইফ ষ্টাডি।
মানুহৰ দৈহিক গঠন আৰু আকৃতিৰ অংগৰ মাধ্যমত চিত্ৰায়িত কৰাকে মানুহৰ জীৱন চিত্ৰণ বা ইংৰাজীত লাইফ ষ্টাইল বোলে। শৰীৰটোৰ অংগ প্ৰত্যংগকে ধৰি মানুহ এজনৰ বিভিন্ন ভংগীমা সঠিকভাৱে অঁকা কৌশলে লাইফ ষ্টাইল এনে ছবিৰ মাজেৰে মানুহজনৰ ব্যক্তিত্ব ফুটি তুলিব পাৰি। তাৰপিছত গ'লোঁ প্ৰকৃতি জীৱন চিত্ৰণ নেচাৰ ষ্টাইল। মানুহৰ জীৱন চিত্ৰণৰ দৰেই জগতৰ প্ৰকৃতি চৰাই চিৰিকটি জীৱ জন্তু ঘৰ দুৱাৰ নাৰী পুৰুষ আদি চিত্ৰ অঁকাকে প্ৰকৃতি জীৱন চিত্ৰণ বা ইংৰাজীত নেচাৰ ষ্টাইল বুলি। এনে চিত্ৰত গ্ৰাম্য জীৱনৰো জীৱনৰো বিষয়বস্তু থাকিব পাৰে, অৰণ্য জীৱনৰ বিষয়বস্তু থাকিব পাৰে। ইয়াত একেলগে বিভিন্ন প্ৰাণী আৰু প্ৰকৃতি পৰিৱেশৰ চিত্ৰ বিষয় হিচাপে নিৰ্বাচন কৰিব পাৰি। ইয়াৰ চাওক মানুহৰ জীৱন চিত্ৰণ প্ৰকৃতিৰ জীৱন চিত্ৰণ, ইয়াৰ চাওক মানুহজনে এটা বিভিন্ন সংজ্ঞা কৰি আছে। ইয়াৰ প্ৰকৃতি চাওক চাওক বিভিন্ন পৰ্যায়ৰ চিত্ৰ ভিত্তিচিত্ৰ। ঐতিহাসিক যুগত ভিত্তিচিত্ৰ ৱাল পেইণ্টিঙৰ ব্যাপক প্ৰচাৰ ব্যৱহাৰ আছিল। মিশ্ৰৰ মন্দিৰৰ ভিত্তিচিত্ৰ সৰ্বপ্ৰাচীন বুলি ধাৰণা কৰা হয়। ক্ৰীট দ্বীপৰ পৰা উন্নতমানৰ প্ৰাচীন ভিত্তিচিত্ৰ উদ্ধাৰ হৈছে। পম্পিয়াই নগৰীৰ ধ্বংসাবশেষৰ মাজত প্ৰাপ্ত ভিত্তিচিত্ৰ বিশেষভাৱে উল্লেখযোগ্য। মধ্যযুগত ইটালীত ইউৰোপীয় ভিত্তিচিত্ৰ শিল্পৰ পুনৰজীৱন ঘটে গীৰ্জাৰ বেৰ বা চাদত এই ভিত্তিচিত্ৰসমূহ অঁকা হৈছিল। ইয়া চাওক ৱাল পেইণ্টিং ভিত্তিচিত্ৰ কি সুন্দৰভাৱে আঁকিছিল সেই সময়তে। এই দেখিছেনে ভাৰতবৰ্ষত প্ৰাচীন কালৰ পৰাই ভিত্তিচিত্ৰ অঁকাৰ পদ্ধতি প্ৰচলন আছিল। ৰামগড়ৰ সমীপস্থ মধ্যপ্ৰদেশ যোগীমাৰা গুহাৰ গাতকা আৰু অজন্তাৰ প্ৰথম পৰ্যায়ৰ চিত্ৰাৱলী আনুমানিক খ্ৰীষ্টপূৰ্বৰ দ্বিতীয় বা প্ৰথম শতিকাৰ। ভাৰতীয় চিত্ৰকাৰসকলে টেম্পেৰা পদ্ধতি অনুসৰণ কৰিছিল। ভাৰতীয় ভিত্তিচিত্ৰৰ পৰা বহু দূৰ পৰ্যন্ত বিস্তৃত সিংহলৰ চিগ্ৰিয়া মধ্য এছিয়াৰ দণ্ডন উলিখ আৰু চীনৰ টুনু ৱাং জাপানৰ হৰিউজি মন্দিৰ প্ৰভৃতি স্থানৰ বিখ্যাত চিত্ৰত ভাৰতীয় ৰীতিৰ প্ৰভাৱ দেখা যায়। ভাৰতীয় ভিত্তিচিত্ৰৰ ধাৰা এতিয়াও অব্যাহত আছে। অজন্তা বাঘ বাদামী ইলোৰা তাঞ্জোৰ মন্দিৰ তিৰুপতি কুন্দৰম মন্দিৰ আৰু পদ্মনাভপুৰ প্ৰাসাদৰ বেৰত ভিত্তিচিত্ৰ আৰু জয়পুৰ নেপাল প্ৰভৃতি স্থানত প্ৰচলিত ভিত্তিচিত্ৰ ইয়াত নিৰ্বাচনীয় ধাৰা উপস্থিত আছে। এয়া চাওক কি সুন্দৰ পুথিচিত্ৰ ভিত্তিচিত্ৰ আমি গম পালোঁ। তাৰপিছত পুথিচিত্ৰ চাওক কি সুন্দৰভাৱে আঁকিছিল। পুথিচিত্ৰ আৰু ক্ষুদ্ৰাকৃতি চিত্ৰ প্ৰাচীন আৰু মধ্যযুগত পুথি হৱনৰ কামত চিত্ৰকলাৰ ব্যাপক ব্যৱহাৰ আছিল। ইউৰোপীয় খ্ৰীষ্টীয় ধৰ্মপুথি পাৰস্য কাব্যগ্ৰন্থ বিজ্ঞান আৰু লোককাহিনী বিষয়ক পুথি জাপানৰ পুথি ইয়াৰ উল্লেখযোগ্য উদাহৰণ। চিত্ৰ সবিত বহু পুথি ভাৰততো পোৱা গৈছে। গুজৰাট ৰাজস্থানত উদ্ধাৰ হোৱা গীত গোবিন্দ বসন্ত বিলাস প্ৰভৃতি কাব্য জৈন ধৰ্মপুথি ব্ৰহ্মপুত্ৰ আৰু নেপালত পালযুগৰ সদ্য শাস্ত্ৰ গ্ৰন্থ সমাধি প্ৰসিদ্ধ। চিত্ৰ সবিত পুথিৰ উপৰি বেৰত ওলমাই গৃহ সভাৱৰণৰ বাবে অঁকা ক্ষুদ্ৰাকৃতি চিত্ৰৰ বহু নিদৰ্শন আছে। সাধাৰণতে এই চিত্ৰ কাগজৰ ওপৰত পানী ৰঙেৰে অঁকা হৈছিল। ভাৰতবৰ্ষত খ্ৰীষ্টীয় ষোল্ল পৰা ওঠৰ শতিকাৰ ৰাজধানী আৰু ৰাজস্থানী আৰু মোগল ক্ষুদ্ৰাকৃতি চিত্ৰ সৰ্বত্ৰ সমাদৃত। আজিলৈ ইমানতে এৰিছোঁ। যদি ভিডিঅ'টো ভাল লাগে নিশ্চয় শ্বেয়াৰ কৰিব, লাইক কৰিব, কমেণ্ট কৰিব আৰু যদি কোনোবাই চেনেল ছাবস্ক্ৰাইব কৰিলে এতিয়াও কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব। আৰু ভিডিঅ'টো কেনেকুৱা বোলে জনাবচোন।